আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো মানুশ্ৰী চেতিয়াই। 2019-2020 বিত্তীয় বৰ্ষৰ সাধাৰণ বাজেটত কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূব উন্নয়ন দপ্তৰৰ অধীনত 3,000 কোটি টকা ধাৰ্য কৰিছে। যোৱাটো বিত্তীয় বৰ্ষৰ 2,629 কোটি টকাৰ বিপৰীতে চলিত বৰ্ষত এই পৰিমাণ বৃদ্ধি কৰা হৈছে। মন্ত্ৰালয়ৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ বিশেষ আন্তঃগাঁথনি বিকাশ আঁচনিৰ বাবদ পূৰ্বৰ 140 কোটি টকাৰ বিপৰীতে এইবাৰ 695 কোটি টকা ধাৰ্য কৰা হৈছে। ইফালে অঞ্চলটোৰ পথ নিৰ্মাণৰ বাবে ধাৰ্য কৰা ধনৰ পৰিমাণ যোৱাটো বিত্তীয় বৰ্ষৰ 391 কোটি টকাৰ বিপৰীতে 666 কোটি টকালৈ বৃদ্ধি কৰা হৈছে। অৱশ্যে উত্তৰ পূব পৰিষদে ৰূপায়ণ কৰিবলগীয়া বিভিন্ন আঁচনিৰ বাবে নিৰ্ধাৰিত পুঁজিৰ পৰিমাণ বিগত বিত্তীয় বৰ্ষতকৈ 27 কোটি টকা হ্ৰাস কৰা হৈছে। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কালি লোকসভাত দাখিল কৰা 2019-2020 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেটখনক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জনমুখী বুলি অভিহিত কৰাৰ লগতে বাজেটখনে গাঁও অঞ্চলৰ লোক আৰু মহিলাসকলৰ সবলীকৰণত গুৰুত্ব আৰোপ কৰা বুলি উল্লেখ কৰিছে। ইফালে বাজেটখনে নিয়োগ সৃষ্টিৰ লগতে বিনিয়োগকাৰীক আকৰ্ষিত কৰিব বুলি উত্তৰ পূৰ্বাঞ্চলৰ উদ্যোগ আৰু বাণিজ্য ফেডাৰেশ্যনে আশা প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বাৰাণসীত ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰজোৰা সদস্য অন্তৰ্ভুক্তি অভিযান আনুষ্ঠানিকভাৱে আৰম্ভ কৰে। বাৰাণসীৰ বৰালালপুৰত 5 জন নাগৰিকক বিজেপিৰ সদস্য পদ প্ৰদান কৰি তেওঁ এই অভিযান আৰম্ভ কৰে। তদুপৰি ফোনযোগে সদস্য অন্তৰ্ভুক্তি কৰিব পৰাকৈ এটা টোল ফ্ৰী নম্বৰো প্ৰধানমন্ত্ৰীগৰাকীয়ে মুকলি কৰে। ইফালে এই অভিযানৰ অংশস্বৰূপে আজিৰে পৰা উত্তৰ প্ৰদেশত 22 কোটি বৃক্ষৰোপণৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। দেশৰ অন্যান্য ৰাজ্যৰ লগতে আজি অসমতো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই অভিযান আনুষ্ঠানিকভাৱে মুকলি কৰে। উল্লেখযোগ্য যে জনসংঘৰ প্ৰতিষ্ঠাপক শ্যামাপ্ৰসাদ মুখাৰ্জীৰ 119তম জন্ম জয়ন্তীৰ সৈতে সংগতি ৰাখি ভাৰতীয় জনতা পাৰ্টীয়ে সমগ্ৰ দেশতে সদস্য অন্তৰ্ভুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এনআৰচি কৰ্তৃপক্ষই এতিয়ালৈকে দাবী নিষ্পত্তিজনিত শুনানিৰ জাননী নোপোৱা ব্যক্তিসকলক শুনানিৰ সময়সূচী লাভৰ বাবে বিশেষ ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে। 2018 চনৰ 30 জুলাই তাৰিখে প্ৰকাশিত সম্পূৰ্ণ খচৰা এনআৰচিত নাম বাদ পৰা নাইবা যোৱা 26 জুন তাৰিখে প্ৰকাশিত অতিৰিক্ত খচৰা বাদ পৰা তালিকাত নাম অন্তৰ্ভুক্ত হোৱা কিন্তু শুনানিৰ বাবে জাননী লাভ নকৰা দাবীদাৰসকলৰ প্ৰতি এই আহ্বান জনোৱা হৈছে। এই অনুসৰি দাবীদাৰ সকলে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ৱেবছাইটত ক্লেইমছ হিয়াৰিং শ্বিডিউল পৰ্টেলত উপলব্ধ শুনানিৰ সময়সূচীত তেওঁলোকৰ নাম পৰীক্ষা কৰিব পাৰিব। আনহাতে এই পৰ্টেলত শুনানিৰ তাৰিখ লাভ নকৰা দাবীদাৰসকলে পুনৰবাৰ শুনানিৰ দিন ধাৰ্য কৰিবৰ বাবে পৰ্টেলযোগে অনুৰোধ জনাব পাৰিব। কালিৰে পৰা আৰম্ভ কৰা এই সুবিধা অহা 11 জুলাইলৈকে অব্যাহত থাকিব। উল্লেখযোগ্য যে অহা 31 জুলাই তাৰিখে এনআৰচিৰ চূড়ান্ত তালিকা প্ৰকাশ কৰা হ'ব। ৰাজ্যখনৰ প্ৰধানকৈ উজনি অসমত প্ৰাদুৰ্ভাৱ ঘটা জাপানীজ এনকেফেলাইটিছ ৰোগ প্ৰতিৰোধৰ বাবে ৰাজ্য তথা জিলা প্ৰশাসনসমূহে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াৰ অধীনত প্ৰশাসনে ৰোগ প্ৰতিৰোধী চিটা প্ৰদান, ঔষধযুক্ত আঁঠুৰ ব্যৱহাৰ, ৰোগ চিনাক্তকৰণ তথা চিকিৎসা আৰু এই বিষয়ত সজাগতা সৃষ্টিত গুৰুত্ব আৰোপ কৰিছে। ইফালে ৰাজ্য চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ আয়ুক্ত সচিবগৰাকী কালি ডিব্ৰুগড় আৰু শিৱসাগৰ জিলাত উপস্থিত হৈ ৰোগ প্ৰতিৰোধ বাবে গঠন কৰি দিয়া কৰ্মবাহিনীয়ে গ্ৰহণ কৰা ব্যৱস্থাৰ পৰ্যালোচনা কৰে। ডিমা হাছাও জিলাতো উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ প্ৰধান সচিবৰ উপস্থিতিত ৰোগবিধ প্ৰতিৰোধৰ বাবে গ্ৰহণ কৰিবলগীয়া বিভিন্ন ব্যৱস্থাৰ সম্পৰ্কত আলোচনা কৰা হয়। ভাৰতবৰ্ষ আৰু চীনৰ মাজত শৈক্ষিক তথা সাংস্কৃতিক সম্পৰ্ক বৃদ্ধিৰ লক্ষ্যৰে আজি নৰ্থ ইষ্ট ফেডাৰেশ্যন অৱ ইণ্টাৰনেশ্যনেল ট্ৰেডি চমুকৈ নেফিটৰ তত্বাৱধানত অসমৰ 9 জনীয়া শিক্ষাবিদৰ এটা দল চীনত উপস্থিত হৈছে। অহা 14 জুলাইলৈকে চলিবলগীয়া এই ভ্ৰমণকালত দলটোৱে চীনৰ ইউনান প্ৰদেশৰ ভালেকেইখন শৈক্ষিক প্ৰতিষ্ঠান ভ্ৰমণ কৰাৰ লগতে বাওচান বিশ্ববিদ্যালয়ত ভাৰতীয় শিক্ষাৰ এটা কেন্দ্ৰ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত চীনা শিক্ষাৰ এটা কেন্দ্ৰ স্থাপনৰ প্ৰস্তাৱ আগবঢ়াব। উল্লেখযোগ্য যে যোৱা এপ্ৰিল মাহত ভাৰত ভ্ৰমণলৈ অহা চীনৰ এটা প্ৰতিনিধি দলৰ সৈতে অনুষ্ঠিত নেফিটৰ প্ৰথমলানি আলোচনাত ইতিমধ্যে দেশ দুখনৰ মাজত 2টা শৈক্ষিক বিনিময় প্ৰকল্প ৰূপায়ণৰ সিদ্ধান্ত লোৱা হয়।
রাজ্যজুড়ি চলি থকা 70তম বন মহোৎসব উপলক্ষে ডিব্রুগড় বন সংমণ্ডলে আজি বিনামূলীয়াকৈ গছপুলি বিতৰণ কৰে। জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাই এই কাৰ্যসূচী আৰম্ভ কৰি বিভিন্ন চৰকাৰী বিভাগৰ মুৰব্বীসকলক গছপুলি প্ৰদান কৰাৰ উপৰিও নিজ নিজ কাৰ্যালয়ৰ চৌহদত বৃক্ষৰোপণৰ বাবে আহ্বান জনায়। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।